নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ। প্ৰথমতে আপোনালোকক দেখুৱাইছোঁ এয়া টোপোলা ভাত। প্ৰথমতে টোপোলা ভাত দেখুৱাইছোঁ, এয়া হৈছে আপং পৰম্পৰাগত পানীয়। আৰু এই বাইদেউসকল খুব ধুনীয়াকৈ পৰম্পৰাগত সাজ পোছাক পৰিধান কৰি আহিছে। যিহেতু আজি ফাগুনৰ প্ৰথমটো বুধবাৰ আৰু ফাগুনৰ প্ৰথমটো বুধবাৰে মিচিং জনগোষ্ঠীয় লোকসকলে পালন কৰে আলি আই লৃগাং। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আজিৰ দিনটোত আলি আই লৃগাং উদযাপন কৰা হৈছে। সমান্তৰালকৈ গুৱাহাটীৰ মহানগৰীৰ জাপৰি গোগটো দেখিবলৈ পোৱা গৈছে, আলি আই লৃগাং উদযাপন কৰা হৈছে। আৰু এই মুহূৰ্তত মই গুৱাহাটী মহানগৰীৰ জাপৰি গোগত আছোঁ আৰু ইয়াতো খুব সুন্দৰকৈ আলি আই লৃগাং পালন কৰা হৈছে। আৰু মই যিহেতু এতিয়া চাংঘৰত আছোঁ, আপোনালোকক কিছু দৃশ্যাংশ ইয়াৰ দেখুৱাইছোঁ আৰু বাইদেউসকলক দেখুৱাইছোঁ। খুব সুন্দৰ পৰম্পৰাগত পোছাক পৰিধান কৰি আহিছে, তেওঁলোকৰ সৈতে মই কথা পাতিবলৈ এই মুহূৰ্তত চেষ্টা কৰিম। আপোনালোকক দেখুৱাইছোঁ এয়া চাংঘৰ, যিহেতু আজি ফাগুনৰ প্ৰথমটো বুধবাৰ। ফাগুনৰ প্ৰথমটো বুধবাৰে মিচিং জনগোষ্ঠীয় লোকসকলে পালন কৰে আলি আই লৃগাং। আৰু মহানগৰীটো দেখিবলৈ পোৱা গৈছে, আলি আই লৃগাং উদযাপন কৰা হৈছে। আৰু এইদৰে তেওঁলোকে খুব সুন্দৰভাৱে পৰম্পৰাগত সাজ পোছাক এইদৰে পৰিধান কৰি আহিছে। আৰু তেখেতলোকৰ সৈতে মই কিছু এই আলি আই লৃগাং সন্দৰ্ভত কথা পতাৰ চেষ্টা কৰিম। ইয়াৰ টোপোলা ভাত আপোনালোকক ইতিমধ্যে দেখুৱাইছোঁ, এয়া হৈছে আপং। আৰু বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব আজিৰ দিনটোত? নমস্কাৰ। আজি আমাৰ পৰম্পৰাগত আমাৰ আলি আই লৃগাং, আলি আই লৃগাংটো সকলোৱে জানে। এতিয়া গোটেই আমাৰ অসমতে আলি আই লৃগাং, ভাৰতবৰ্ষ বুলি ক'ব লাগিব, মিচিং মানুহ য'ত আছে তাতে আলি আই লৃগাং আজি উদযাপন কৰা হৈছে। আজি গুটি ৰোপণ আমাৰ উপ মালকেৰে আমাৰ পাতি আছে। আৰু এইবাৰ বিশেষভাৱে আলি আই লৃগাং পাতিছে আমাৰ বাণীকে বাঙে 100 বছৰ গৌৰৱ দিলে। 100 বছৰত SOP উলিয়াইছে, আলি আই লৃগাং ইউনিফৰ্ম হ'ব লাগে। সেইটো কাৰণে আলি আই লৃগাং আপোনালোকে দেখিছে আমাৰ পিণ্ড অনুৰণ চব চলন পূৰণ খাদ্যলৈকে আমাৰ ইউনিফৰ্ম হৈছে। আপোনালোকো আৰু জনাই ভাল লাগিছে, আজিৰ দিনটোৰ পৰাই আমাৰ গুটি সিঁচা পৰ্ব আৰম্ভ হয়। আজি আমাৰ পথাৰত খেতিৰ প্ৰথম আৰম্ভ কৰিব লিগগত বুলি কয়। এই লিগগতৰ পৰা আজি আমাৰ গোটেই মাহজোৰা গুটি সিঁচাটো আৰম্ভ হ'ব। আৰু আপোনালোকক জনাই আৰু সুখী হ'ম, আজি শিমলু কোলাৰ যিটো বতৰ, শিমলু গছৰ আমাৰ তুলনাৰে আমাৰ গোটেই মহিলাসকলে আমাৰ ৰঙা লিনে গালুক বুলি কয়, আমাৰ লিনে গাছে লিভ বুলি কয়, সেইবিলাক আমাৰ পিন্ধা হয়। আৰু আমাৰ ফাগুন মাহত আলি আই লৃগাং পিন্ধিবৰ কাৰণে আমাৰ যুৱতী, আমাৰ মহিলা মুম্বৰ চিৰচা, আমাৰ মহিলা আইসকলে সকলোৱে আমাৰ নিজৰ নিজৰ তাঁতত বনোৱা হয়। এতিয়া আমাৰ ঘুমৰাগ নৃত্য আলি আই লৃগাং যেনেকৈ আমাৰ ফূৰ্তি কৰে, যেনেকৈ আমাৰ কি বুলি কয় আমাৰ মহিলাসকলে নিজৰ ঐনিতমৰে আমাৰ আনন্দ উল্লাস কৰে, এই আনন্দৰে আমাৰ ঐনিতম অকণমান আপোনালোকক শুনাব বিচাৰিছোঁ। Thank you.
আমার খাদ্যটো হল এই পুরা হাতি এই তরা পাতত বন্ধা হয় এই হে আমার এগা দিনে হয় এগা দিন হল আপনার গাহরি মাংস পোড়া মাংস আর কড় আপু সেই আমার খাদ্য শুকান মাংস আমার গোটে মাছ মাছটে আমার শুকাই রাখে শুকান মাংস আর শুকান মাছ সি আজি প্রস্তুত করে সেই খাই করে আমার আজ আলিয়াই লিগাং করা পালন করা এইটো আমার পরম্পরা পড়া পড়ি কয় এইটো আমার পূজা পতর সাইমদ অসমিয়া সাইমদ বলে কয় আমার পড়া কয় মিশিং এইদরে প্রিয় দর্শক আপনার দেখার চেষ্টা করল আলি আই লিগাংর কিছু দৃশ্যাংশ ইয়াতে মহানগরী জাপুর বিভাগত খুব সুন্দরক পালন করেছে এই উৎসব আপনার পরম্পরাগত খাদ্য সম্ভার দেখালো খুব সুন্দরক গীত পরিবেশন করলে নৃত্য পরিবেশন করলে আপনার সকলখিন দৃশ্যাংশ দেখার চেষ্টা করল আর সকলকে আলি আই লিগাংর শুভেচ্ছা জ্ঞাপন করে মঙ্করে বিদায় লো ধন্যবাদ।